নমস্কাৰ, দুপৰীয়া শিৰোনামলৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই প্ৰাঞ্চল, লগত আছে পাপৰি। আৰম্ভণিতে ব্ৰেকিং নিউজ জনাব বিচাৰিছো। নিশাৰ ৰাজপথত ডকাইতৰ টপটপনি। বঙাইগাঁৱৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথত নৈশ বাছত এই ডকাইতি কাৰ্য। ডকাইতিৰ সময়তে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যুক আঁকোৱালি ল'লে দুৰ্ভগীয়া বৃদ্ধাই। মৃত 70 বছৰীয়া বাছ যাত্ৰীগৰাকীৰ ফুলমায়া বিশ্বকৰ্মা। চোকা অস্ত্ৰ দেখুৱাই ডকাইতৰ দলে লুটি দিলে ধন সম্পত্তি। বিশ্বনাথ চাৰিআলিৰ পৰা শিলিগুৰি অভিমুখী আছিল নৈশ বাছখন। আমি পুনৰবাৰ জনাইছো নিশাৰ ৰাজপথত ডকাইতৰ দপদপনিৰ খবৰ। বঙাইগাঁৱৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথত এই নৈশ বাছত ডকাইতি কাৰ্য সংঘটিত হ'ল আৰু ডকাইতিৰ সময়তে দুৰ্ভাগ্যজনক বিষয় যে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যুক আঁকোৱালি ল'লে দুৰ্ভগীয়া বৃদ্ধাই। মৃত 70 বছৰীয়া বাছ যাত্ৰীগৰাকী ফুলমায়া বিশ্বকৰ্মা। চোকা অস্ত্ৰ দেখুৱাই ডকাইতৰ দলে লুটি নিলে ধন সম্পত্তি। বিশ্বনাথ চাৰিআলিৰ পৰা শিলিগুৰি অভিমুখী আছিল নৈশ বাছখন আৰু বঙাইগাঁৱত এই ডকাইতি কাৰ্য সংঘটিত হয়। এক ভয়ংকৰ খবৰ, নিশাৰ ৰাজপথত ডকাইতে দপদপনি চলাইছে এতিয়া বঙাইগাঁৱৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথত। নৈশ বাছত এই ডকাইতি কাৰ্য সংঘটিত হ'ল আৰু ডকাইতিৰ সময়তেই হৃদক্ৰিয়া বন্ধ হৈ মৃত্যুক আঁকোৱালি ল'লে দুৰ্ভগীয়া বৃদ্ধাই। মৃত 70 বছৰীয়া বাছ যাত্ৰীগৰাকী ফুলমায়া বিশ্বকৰ্মা। চোকা অস্ত্ৰ দেখুৱাই ডকাইতৰ দলে লুটি নিলে ধন সম্পত্তি। বাছ যাত্ৰীসকলক আমি দেখুৱাইছোঁ, এইসকলে হ'ল বাছ যাত্ৰী। এওঁলোকৰ ওপৰতেই ডকাইতি কাৰ্য সংঘটিত হৈছিল নিশাৰ ভাগত। বিশ্বনাথ চাৰিআলিৰ পৰা শিলিগুৰি অভিমুখী আছিল সেই নৈশ বাছখন আৰু বঙাইগাঁৱৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ডকাইতি কাৰ্য সংঘটিত হ'ল। ডকাইতৰ সময়তেই এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হোৱাৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ। এগৰাকী 70 বছৰীয়া বৃদ্ধাৰ মৃত্যু হৈছে হৃদক্ৰিয়া বন্ধ হৈ। ডকাইতে যে ততপালি চলাইছিল, হাহাকাৰ লাগিছিল নৈশ বাছ যাত্ৰীসকলৰ মাজত সেই সময়ছোৱাত। লগে লগে বৃদ্ধাগৰাকীৰ মৃত্যু হয়। অধিক খবৰ জনাব আমাৰ সতীৰ্থ সাংবাদিক উপানন্দ শৰ্মাই। উপানন্দ, আৰু কি কি খবৰ আছে? আৰক্ষীয়ে বৰ্তমান তদন্ত কেনেধৰণে আৰম্ভ কৰিছে? চাঞ্চল্যকৰ ঘটনা আৰু পুৱতি নিশা যিধৰণে আচলতে ডকাইতি কাণ্ড সংঘটিত হ'ল, এক লোমহৰ্ষক ডকাইতি কাণ্ড, আৰু সেই ঘটনাক লৈ আচলতে বঙাইগাঁও বৰপেটা জিলাত চাঞ্চল্য সৃষ্টি কৰা পৰিলক্ষিত হৈছে। আৰু গাড়ীখন বিশ্বনাথ চাৰিআলিৰ পৰা যি সময়ত আহি আছিল, পৰৱৰ্তী সময়ত সম্ভৱত ধাবা এখনত আহাৰ গ্ৰহণ কৰাৰ কাৰণে পুৱতি নিশা ৰাখিছিল আৰু প্ৰায় সেই ধাবাখনৰ পৰা যাত্ৰা কৰাৰ 1 কিলোমিটাৰ ব্যৱধানত তেওঁলোকে ডকাইতি আৰম্ভ কৰিছিল। আৰু ডকাইতি কাণ্ড এনেধৰণে সংঘটিত কৰিছিল, আচলতে প্ৰথমতে মাৰপিট কৰি লৈছিলে আৰু প্ৰথমতে চালকজনক পিষ্টল দেখুৱাই চালকৰ আসনত এজোগাই এজন ডকাইতি আচলতে বহি লৈছিলে আৰু পৰৱৰ্তী সময়ত লুটপাট আৰম্ভ কৰিছিলে। আৰু যিসকল লোকে আচলতে ধন বা টকা পইচা দিয়া নাছিলে তেওঁলোকক মাৰধৰ কৰিছিলে। আনকি এনেকুৱা হৈছিলে যিসমূহ বৃদ্ধ বা মহিলাই তেওঁলোকৰ আ অলংকাৰসমূহ পৰিধান কৰি আছিলে সেইসমূহ দিয়া নাছিলে। তেওঁলোক কাণৰ পৰা আচলতে আ অলংকাৰসমূহ জোৰ পূৰ্বক টানি লৈছিলে, কাণ প্ৰায় চিঙি যোৱাৰ দৰে অৱস্থা হৈছিলে, কিছুমানৰ কাণৰ ফুটা মানে চিঙি গৈছিলে, এনেকুৱা ধৰণৰ অৱস্থা হৈছিলে। আৰু এই সকলো কথা প্ৰত্যক্ষ কৰি আচলতে বৃদ্ধা এগৰাকী আচলতে আতংকিত, অতিকে আতংকিত হৈ পৰিছিলে আৰু পৰৱৰ্তী সময়ত হৃদক্ৰিয়া বন্ধ হৈ আচলতে বাছখনৰ মাজতে বাছখনৰ চলন্ত অৱস্থাতে তেওঁ মৃত্যু হয়। আৰু ইয়াৰ পিছত ডকাইতৰ দলটোৱে 6 জনীয়া ডকাইতৰ দল আছিল আৰু তেওঁলোকে কিন্তু শান্ত হোৱা নাছিলে। তেওঁলোকে প্ৰায় আধা ঘণ্টাৰ ওপৰত 45 মিনিট প্ৰায় তেওঁলোকে এই ধৰণে ডকাইতি কাণ্ড সংঘটিত কৰিছিলে আৰু এই ডকাইতি কাণ্ড প্ৰায় ৰচলন্ত অৱস্থাত সংঘটিত কৰিছিলে। আৰু পৰৱৰ্তী সময়ত তেওঁলোকে ৰাখালডুবি আই নদীৰ কাষত আহি গাড়ীখন ৰখাইছিলে আৰু 6 জনে তেওঁলোকে নামি গৈছিলে। আৰু ইয়াৰ পিছত এই যাত্ৰী তথা চালকসকলে গাড়ীখন চলাই আহি বঙাইগাঁও অসামৰিক চিকিৎসালয়ত উপস্থিত হৈছিলে। পৰৱৰ্তী সময়ত আৰক্ষীক অৱগত কৰিছিলে, পিছতহে আৰক্ষী উপস্থিত হয়। আৰু দেখা গৈছে যে চালক তথা যান বাহন থকা যিসকল যাত্ৰী আছিল তেওঁলোকে আচলতে অনুমান কৰিছে ডকাইতৰূপী যাত্ৰীসকল আচলতে মিছন চাৰিআলিত তেওঁলোকে যাত্ৰী হিচাপে উঠিছিল আৰু তেওঁলোকে টিকট কাটিছিল শ্ৰীৰামপুৰ যাব বুলি। গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে পিষ্টল বিভিন্ন চকা অস্ত্ৰ তেওঁলোকে উলিয়াই যাত্ৰীসকলক আতংকিত কৰি তুলিছিলে আৰু এই সমগ্ৰ ঘটনা আচলতে দীৰ্ঘ সময় ধৰি সংঘটিত হ'ল। কিন্তু ৰাজপথত আচলতে কোনো ধৰণৰ পহৰা বা তালাচীৰ ব্যৱস্থা নাই, যাৰ কাৰণে তেওঁলোকে নিৰ্বিঘ্নে আচলতে এই ডকাইতি কাণ্ড সংঘটিত হ'ল। আৰু পৰৱৰ্তী সময়ত তেওঁলোকে নিৰ্বিঘ্নে পথত দাঁতি ৰাখি যাতে কোন অজ্ঞাত স্থানলৈ তেওঁলোকে গুচি গ'ল, কিন্তু ইয়ে তেওঁলোকৰ বৰ্তমানলৈকে কোনো সংসূত্ৰ ওলোৱা নাই। আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি কৈছে, কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ তেওঁলোকক সংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই। প্ৰাঞ্জল, ধন্যবাদ। উপানন্দ শৰ্মা, অত্যন্ত ভয়ংকৰ যাত্ৰীৰ ৰূপত গৈছিলে এই ছজনীয়া ডকাইতটো আৰু তাৰ পাছতেই মাজবাটত গাড়ী ৰখাই ডকাইতি কাৰ্য সংঘটিত কৰিলে।